আমাৰ জিৰেণপাৰা হস্পিটেলৰ পৰা মেডিকেল এক্সামিনেশ্যন কৰি লৈ আহিছিলে। তেতিয়া ৱাৰলেছত আমাৰ কমিউনিকেশ্যন হৈছিল, এনেকুৱা বাইক আৰু এখন ডিক্সিয়ে এটা মহিলাক ঠগাই পইচা লৈ গুচি গৈছে। অলৰেডি এই ক্ষেত্ৰত দিছপুৰ থানাত গোচৰ ৰুজু হৈছে, সেইটোৱে সি শুনিছে, শুনি আপোনালোকৰ আগত কৈছে। কি মেছেজ দিব বিচাৰিছিলে পুনৰ এনেধৰণৰ মন্তব্য কৰি আচলতে আকৌ বিষয়টো বিতৰ্কৰ সৃষ্টি কৰিব বিচাৰিছে নেকি তেওঁ? তেনেকুৱাই যেন লাগে। অম্লান জ্যোতি দত্তক মতা আছে মনে সজা কাহিনী আপোনালোকৰ আগত কৈছে। ধৰ্মীয় বুলিয়ে নহয়, অন্যান্য কথাও জড়িত আছে। যিকোনো ৰিউমাৰ জাতীয় যে তেনেকুৱা কথা, উত্তেজনামূলক কথা ক'লে সেইটো ধাৰাত এটলেক হয় আৰু। এইটো আমি চাইছোঁ ওলাইছে, এতিয়া ক'ব নোৱাৰি আৰু, এইটো প্ৰকাশ কৰিব পৰা নাযায়। নহয় উত্তেজনামূলক যে মন্তব্য বুলি কৈছে, উত্তেজনামূলক মন্তব্য কেনেকুৱা ধৰণৰ আছে তেখেতে যিবিলাক হয়তো কিছুমান ইয়াৰ দ্বাৰা কিছুমান ডিপ্ৰাইভ হ'ব, ডিপ্ৰাইভ হ'লে সিহঁতে কিবা ব্যৱস্থাও ল'ব পাৰেতো, বোলে এনেকুৱা হৈছে এটা উত্তেজনাৰ সৃষ্টি হ'ব পাৰে ষ্টুডেণ্টখিনিৰ মাজত, যিখিনি ষ্টুডেণ্টে পৰীক্ষাত অৱতীৰ্ণ হৈছে, বোলে এনেকুৱা কৰাপশ্যন এটা হৈছে আৰু এনেকুৱা কৰাপশ্যনৰ এটা আমি খবৰ নাম দিনা উত্তেজনা সৃষ্টি হ'ব। সেইটো আমি তদন্ত সেইটো কৰি আছোঁ। লিখিত অভিযোগ দিছিলে, সেই অভিযোগ তদন্ত কৰিয়েতো এইখিনি ওলাল, তাৰ ভিত্তিতে আমি তদন্ত কৰিছিলোঁ। ইনফৰ্মেশ্যন দিছিলে, এই ইনফৰ্মেশ্যনত তেখেতে যিকেইটা মানে অভিযোগ দিছিলে সেই অসত্য হোৱাৰ কাৰণে তেখেতৰ আইনী ব্যৱস্থা লোৱা হৈছে।